চূড়ান্ত এনআৰসিত নাম বাদ পৰা 19 লাখ লোকৰ কি হ'ব? বহু প্ৰত্যক্ষৰ অন্ত পেলাই প্ৰকাশ পালে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী। 10 বজাত এনআৰসি কৰ্তৃপক্ষে প্ৰকাশ কৰিলে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী। চূড়ান্ত এনআৰসিত অন্তৰ্ভুক্ত হ'ল 3,11,21,000 মুঠ আবেদনকাৰী আছিল 3,03,27,661 লোক। চূড়ান্ত এনআৰসিত নাম নহাসকলৰ চিন্তাৰ কোনো কাৰণ নাই, কিয়নো নাম নাহিলে বিদেশী ঘোষণা কৰা নহয়। এই অমিত শাহে কৈছিল যে ফৰেইনাৰ্ছ এক্ট 1946 আৰু ফৰেইনাৰ্ছ অৰ্ডাৰ 1964 অনুসৰি কেৱল বিদেশী ন্যায়াধিকৰণেহে এজন ব্যক্তি বিদেশী হয় নে নহয় সেই কথা ঘোষণা কৰিব পাৰে। এনআৰসিত নাম বাদ পৰা প্ৰতিজন লোকে বিদেশী ন্যায়াধিকৰণত আবেদন কৰাৰ সুযোগ পাব। এনআৰসি সম্পৰ্কীয় যিকোনো সহায়ৰ বাবে এনআৰসি কৰ্তৃপক্ষে 24 ঘণ্টাই সক্ৰিয় হৈ থকাকৈ মুকলি কৰিছে বিনামূলীয়া হেল্পলাইন নম্বৰ অসমৰ বাবে 151007 আৰু চূড়ান্ত এনআৰসিত অন্তৰ্ভুক্ত 3,11,21,004 চনৰ 2015 চনৰ মে মাহৰ পৰা আৰম্ভ হৈছিল এনআৰসিৰ আবেদন পত্ৰ গ্ৰহণৰ কাম। ৰাজ্য চৰকাৰৰ 52,000 বিষয়া কৰ্মচাৰী নিয়োগ কৰা হৈছিল এনআৰসিৰ প্ৰক্ৰিয়াত। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশ অনুসৰি যোগ্যতাৰ ভিত্তিত 2,89,83,677 তাৰ পিছত বাদ পৰা আবেদনকাৰীৰ বিপৰীতে মুঠ 34,26,630 জন লোকে দাবী পত্ৰ দাখিল কৰিছিল। সম্পূৰ্ণ খচৰা এনআৰসিৰ 1,87,633 জন আবেদনকাৰীৰ নাম অন্তৰ্ভুক্তিৰ বিৰুদ্ধে অন্তৰ্ভুক্তিৰ অযোগ্য বিবেচিত 1,02,462 জন লোক। চূড়ান্ত এনআৰসি জনসাধাৰণে চোৱাৰ বাবে এনআৰসি সেৱা কেন্দ্ৰ, ৰাজ্য চক্ৰ বিষয়াৰ কাৰ্যালয় তথা জিলা উপায়ুক্তৰ কাৰ্যালয়ত উপলব্ধ হ'ব। অন্তৰ্ভুক্তি আৰু বাদ পৰা লোকসকলৰ স্থিতি এনআৰসিৰ ৱেবছাইটত www চূড়ান্ত এনআৰসিত অন্তৰ্ভুক্ত হ'ল 3,11,21,004 জনৰ নাম। প্ৰতিটো খবৰ লাইভ। বহু প্ৰতীক্ষাৰ অন্ত পেলাই প্ৰকাশ পালে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী। চূড়ান্ত এনআৰসিত অন্তৰ্ভুক্ত হ'ল 3,11,21,004 জনৰ নাম। তাৰ বিপৰীতে এনআৰসিৰ পৰা বাদ পৰিল 19,06,657 জন লোকৰ নাম। আপোনাৰ নাম চাবৰ বাবে টাইপ কৰিব লাগিব ARN নম্বৰ। কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা যাতে সংঘটিত নহয় তাৰ বাবে আৰক্ষী প্ৰশাসনে গঢ়ি তুলিছে ভাৰতৰ অৰ্থব্যৱস্থা দুৰ্বল কৰাৰ ষড়যন্ত্ৰ। পাকিস্তানত ছপা কৰা হৈছে 2,000 টকাৰ নকল নোট। এইবাৰ ভাৰতীয় অৰ্থব্যৱস্থা দুৰ্বল কৰাৰ ষড়যন্ত্ৰ পাকিস্তানৰ এটা দুষ্ট চক্ৰৰ। পাকিস্তানৰ এটা দুষ্ট চক্ৰই এতিয়া অহৰহ চেষ্টা চলাইছে ভাৰতৰ অৰ্থনীতি দুৰ্বল কৰাৰ। বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশ পাইছে যে পাকিস্তান চৰকাৰেও পৰোক্ষভাৱে সহায় কৰিছে নকল টকা নিৰ্মাণ কৰাৰ চক্ৰটোক। তাৎপৰ্যপূৰ্ণ কথাটো হ'ল যে পাকিস্তানৰ ছিকিউৰিটি প্ৰেছত ছপা কৰা 2,000 টকাৰ এনআৰসি মৃত্যুৰ দলিল। মৃত্যুৰ দিশে আগবাঢ়িছে অসমীয়া জাতি। আজি প্ৰকাশ পালে এনআৰসিৰ চূড়ান্ত খচৰা। বহু প্ৰতীক্ষাৰ অন্ত পেলাই প্ৰকাশ পালে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী। মুঠ 3,03,27,661 আবেদনকাৰীৰ ভিতৰত চূড়ান্ত এনআৰসিত অন্তৰ্ভুক্ত হ'ল 3,11,21,004 জন লোকৰ নাম। তাৰ বিপৰীতে বাদ পৰিল 19,06,600। এনআৰসিক লৈ সুখী নহয় মন্ত্ৰী পিয়ুষ হাজৰিকা। মন্ত্ৰীগৰাকীয়ে কয় এনআৰসি মৃত্যুৰ দলিল হিচাপে অভিহিত হৈছে। চাহ মিঠাই খোৱা পৰ্ব নহয় এতিয়া। অসমীয়া জাতি মৃত্যুৰ বাবে আগবাঢ়িছে। এনআৰসি প্ৰকাশক লৈ আছো। অসম পাব্লিক ৱৰ্কছকে ধৰি বিভিন্ন সংগঠনে অসন্তুষ্টি অসমত চূড়ান্ত এনআৰসি প্ৰকাশৰ পাছতেই দিল্লী টু এনআৰচিৰ দাবী বিজেপিৰ। দিল্লীৰ বিজেপিৰ সভাপতি মনোজ তিৱাৰীয়ে ৰাষ্ট্ৰীয় ৰাজধানীখনতো এনআৰসি প্ৰৱৰ্তন কৰাৰ দাবী তুলিছে। মনোজ তিৱাৰীয়ে কয় যে দিল্লীত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰস্তুত কৰাৰ প্ৰয়োজনীয়তা আছে, কিয়নো ইয়াৰ পৰিস্থিতি ভয়াৱহ হৈ পৰিছে। তেওঁ কয় অবৈধ অনুপ্ৰৱেশকাৰী যিসকল ইয়াত বহি গৈছে তেওঁলোক আটাইতকৈ বিপদজনক। এনআৰসিত নাম নাহিল বিধায়ক অনন্ত মালোৰ, নাম নাই প্ৰাক্তন বিধায়ক আতাউৰ ৰহমান মাজাৰ ভূঞাৰো। এনআৰসিত নাম নাহিল অভয়াপুৰী দক্ষিণ সমষ্টিৰ AUIDFৰ বিধায়ক অনন্ত মালোৰ। বিধায়কগৰাকীৰ পুত্ৰৰো নাম নাই চূড়ান্ত তালিকাত। মালু যোগীঘোপাৰ চলন্তাপাৰাৰ বাসিন্দা। ইফালে দলগাঁৱৰ বিধায়ক ইলিয়াছ আলীৰ কন্যাৰ নামো নাই এনআৰসিত। AUIDFৰ প্ৰাক্তন বিধায়কৰ নামো নাহিল চূড়ান্ত এনআৰসিত। আতাউৰ ৰহমান মাজাৰ ভূঞাৰ নাম অন্তৰ্ভুক্ত নহ'ল ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীত। কাটিগড়া সমষ্টিৰ প্ৰাক্তন বিধায়ক মাজাৰ ভূঞা। এনআৰসিক আদৰণি আমচুৰ, অসন্তুষ্ট আছো। আজি প্ৰকাশ পালে বহু প্ৰত্যাশিত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী। NRC প্ৰকাশৰ পিছতে এতিয়া বিভিন্ন দল সংগঠনে প্ৰকাশ কৰিছে নিজৰ নিজৰ প্ৰতিক্ৰিয়া খৈকালগু ছাত্ৰ সংগঠন সমুকৈ আমছৰ চূড়ান্ত NRCক আদৰণি জনাইছে যদিও বহুতে এতিয়া খিলঞ্জিয়া ৰক্ষা কবচ বুলি অভিহিত কৰা NRCয়ে বিদেশী স্বদেশী কৰিলে বুলিহে মন্তব্য আগবঢ়াইছে প্ৰত্যাখিত NRCক লৈ চৰম অসন্তুষ্টি ব্যক্ত কৰিলে APWয়ে APWৰ সভাপতি অভিজিত শৰ্মাই কয় বহুতে বিদেশী নামত দালালি কৰিলে আজি যি সকলে আনন্দ কৰিব সেই সকল বিদেশী ৰক্ষক জীৱনৰ 10টা বছৰ অথলে গ'ল আমাৰ পাইলট প্ৰজেক্ট বন্ধ কৰা আমছয়ে আদৰণি জনালে কি বুজিম 855 জন শহীদৰ বলিদান অথলে গ'ল NRC নামত টকা খোৱা সকলে মৰাৰ আগতে হলেও বমি কৰিব লাগিব 40 বছৰীয়া অপেক্ষাৰ পিছত অৰ্থহীন এই NRC এইদৰে খুব প্ৰকাশ কৰে অভিজিত শৰ্মাই NRCক লৈ সদৌ অসম ছাত্ৰ সন্থায়ো অসন্তুষ্টি প্ৰকাশ কৰে সংবাদমেল সংবোধন কৰি আছুয়ে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীত আখুৱা থাকি গ'ল বুলি মন্তব্য কৰে ৰৈ যোৱা কৰোটি নিৰাময়ৰ বাবে আছুয়ে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব বুলিও সংবাদমেলতে উল্লেখ কৰে সমগ্ৰ বিষয়টোৰ সন্দৰ্ভত আছুৰ সাধাৰণ সম্পাদক লুৰিনজ্যোতি গগৈয়ে কয় যে চূড়ান্ত NRCক লৈ আছু সুখী নহয় জাতীয় দায়িত্ব পালনত ব্যৰ্থ হ'ল ৰাজ্য চৰকাৰ সুযোগ পায়ো হেৰুৱাইছে ৰাজ্য চৰকাৰে অবৈধ বাংলাদেশীৰ বিৰুদ্ধে আপত্তি দাখিল নকৰিলে চৰকাৰে সৰকাৰিভাবে অবৈধ বিদেশী নাম ন্যায়াধিকৰণলৈও প্ৰেৰণ নকৰাটো চৰকাৰৰ অন্য এক ব্যৰ্থতা আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই কয় যে 40 বছৰৰ এই সমস্যাৰ সমাধান বিচাৰি আছো সকলো চিন্তাত আছিলো আশাত আছিলো কিন্তু সমগ্ৰ প্ৰক্ৰিয়াটোত ত্ৰুটি ৰৈ গ'ল 1971 চনৰ পূৰ্বে ভাৰতলৈ অহা বহু হিন্দু বাংলাদেশী শৰণাৰ্থীৰ নাম নাই NRCত শৰণাৰ্থীৰ প্ৰপত্ৰ গ্ৰহণ নকৰিলে NRC কৰ্তৃপক্ষই ইয়াৰ বাবে NRC চূড়ান্ত তালিকাৰ পৰা বাদ পৰিল বহু হিন্দু শৰণাৰ্থীৰ নাম ইপিনে লিগেসি ডাটা জালিয়াতিৰ জৰিয়তে NRCত নাম অন্তৰ্ভুক্তিৰ অভিযোগ তুলিছে বহু লোকে টুইটাৰ যোগে এই কথা প্ৰকাশ কৰিছে হিমন্ত বিশ্ব শৰ্মাই NRCত নাম নাহিল প্ৰাক্তন সেনা বিষয়া সানা উল্লাহৰ তিনি সন্তানৰ নামও নহল অন্তৰ্ভুক্ত অৱশ্যে ন্যায়পালিকাৰ প্ৰতি আস্থা প্ৰকাশ কৰি পৰৱৰ্তী পৰ্যায়ত NRCত নাম প্ৰকাশ পাব বুলি আশাবাদী সানা উল্লাহ NRCত নাম নাহিল প্ৰাক্তন সেনা বিষয়া সানা উল্লাহৰ তিনি সন্তানৰ নামও নাহিল NRCত অৱশ্যে পত্নী সানিমা বেগমৰ নাম অন্তৰ্ভুক্ত হৈছে NRCত নাম অন্তৰ্ভুক্ত নোহোৱাক লৈ খেদ প্ৰকাশ কৰে প্ৰাক্তন সেনা বিষয়াজনে অৱশ্যে ন্যায়পালিকাৰ প্ৰতি আস্থা প্ৰকাশ কৰি পৰৱৰ্তী পৰ্যায়ত NRCত নাম প্ৰকাশ পাব বুলি আশাবাদী সানা উল্লাহ NRCত ক্ৰুটি ৰোল নিৰাময়ৰ বাবে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব আছু শনিবাৰে প্ৰকাশিত চূড়ান্ত NRCক লৈ সুখী নহয় অসমৰ সৰ্ববৃহৎ ছাত্ৰ সংগঠন সদৌ অসম ছাত্ৰ সংগঠন NRC চূড়ান্ত তালিকা প্ৰকাশৰ পাছতে শহীদ ন্যায়াখত এখন সংবাদমেল সংবোধন কৰি NRC প্ৰক্ৰিয়াক ত্ৰুটিপূৰ্ণ আখ্যা দিয়ে আছুৰ নেতৃবৃন্দই উচ্চতম ন্যায়ালয়ৰ ওপৰত আমাৰ সম্পূৰ্ণ বিশ্বাস আছে নাগৰিকপঞ্জীৰ পৰা কৰ্তন হোৱা সংখ্যা দু চৰকাৰে বিভিন্ন সময়ত প্ৰকাশ কৰা অবৈধ বাংলাদেশীৰ সংখ্যাৰ কাক নাচাবিল কেহে আমি সুখী নহয় উন্নতিকৰণ প্ৰক্ৰিয়াটোৰ কৰবাৰ ক্ৰিৰুটি ৰৈ গ'ল ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী সম্পূৰ্ণ হৈ নুঠিল বুলি অনুভৱ কৰিছো সংবাদমেলৰ আছুৰ উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ মন্তব্য একেখন সংবাদমেলৰ উপস্থিত থাকি আছুৰ সভাপতি দীপাংক নাথে NRCৰ প্ৰক্ৰিয়া নিৰাময়ৰ বাবে উচ্চতম ন্যায়ালয়ৰ কাষ চপাৰ কথা ঘোষণা কৰে লগতে অচিৰেই 3টা জনগোষ্ঠী সংগঠন আৰু 8খন বিভিন্ন সাহিত্য সভাৰ সৈতে NRC বিষয়ৰ আলোচনাত মিলিত হ'ব বুলি জনায় আমি NRCত হোৱা ক্ৰিৰুটি নিৰাময়ৰ বাবে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিম উচ্চতম ন্যায়ালয় এই বিষয়ত যথোচিত পদক্ষেপ ল'ব বুলি বিশ্বাস ৰাখিছো নাথে কয়